লাষ্ট ভিডিঅ'ত আমি টোটেল গ্ৰেড আৰু পাৰ্চেণ্টেজ ওলোৱা শিকিলোঁ। এই ভিডিঅ'টোত আমি ৰেংক, এভাৰেজ আৰু ৰিজাল্টৰ ফৰ্মুলা শিকিব পাৰিম। ৰেংক সাধাৰণতে যিবোৰ পাৰ্টিচিপেণ্টছ আছে তেওঁলোকৰ পাৰ্চেণ্টেজৰ ভিত্তিত উলিওৱা হয়। কোন ফাৰ্ষ্ট, কোন লাষ্ট হ'ব ৰেংকৰ জৰিয়তে নিৰ্ণয় কৰিব পাৰি। ৰেংকৰ ফৰ্মুলাটো হৈছে ইকুৱেল চাইনটো দি ৰেংক যেতিয়া চিলেক্ট কৰিব তেতিয়া আপোনালোকে দেখিব ৰেংকৰ ইনবিল্ট ফৰ্মুলাটো ওলাই পৰিছে। তাতে আপোনালোকে যিটো ফাৰ্ষ্ট পাৰ্টিচিপেণ্ট তেওঁৰ পাৰ্চেণ্টেজৰ ফাৰ্ষ্ট চেলটো চিলেক্ট কৰিব, তাৰপিছত কমা এটা দি পাৰ্চেণ্টেজৰ ফাৰ্ষ্ট কেণ্ডিডেটজনৰ পৰা লাষ্ট কেণ্ডিডেটজনৰ পাৰ্চেণ্টেজৰ যিটো কলম সেইটোৰ ৰেঞ্জটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি কীবৰ্ডৰ পৰা F4 ক্লিক কৰি দিব। F4 ক্লিক কৰিলে সেই ৰেঞ্জটো ফিক্স কৰা হয়। তাতে আপোনালোকে ডলাৰ চাইন দেখিব, তাৰমানে সেই ৰেঞ্জটো ফিক্স হৈ গৈছে। তাৰপিছত এণ্টাৰ কৰি দিলে দেখিব ৰেংক ওলাই পৰিছে। তাৰপিছত আপোনালোকে যেতিয়া ফাৰ্ষ্ট চেলটো ওলাই পৰিব আপোনালোকে ড্ৰেগ কৰি দিলে গোটেইকেইটা চেলৰে ৰেংক আপোনালোকে দেখা পাব। ৰেংকৰ পিছত এভাৰেজ ওলাবলৈ আমি এভাৰেজৰ ফৰ্মুলা ইউজ কৰিম। এভাৰেজ আমি কেণ্ডিডেটজনৰ পেপাৰৰ ওপৰত উলিয়াওঁ। পেপাৰকেইখনৰ এভাৰেজটো আমি নিৰ্ণয় কৰোঁ। সেইটো কৰিবলৈ আমি ইকুৱেল চাইনটো দি এভাৰেজ টাইপ কৰিম। এভাৰেজ টাইপ কৰিলে তাতে এভাৰেজৰ ইনবিল্ট যিটো ফৰ্মুলা ওলাই পৰিব, তাতে আমি প্ৰথম কেণ্ডিডেটজনৰ পেপাৰকেইখনৰ ৰেঞ্জটো চিলেক্ট কৰিম। চিলেক্ট কৰি এণ্টাৰ কৰি দিম। তেতিয়া আপোনালোকে দেখিব এভাৰেজ ওলাই পৰিছে আৰু লগতে আমি গোটেই কেণ্ডিডেট কেইজনৰ কলমটোৰ ড্ৰেগ কৰি দিলে তেতিয়া গোটেইকেইজনৰে এভাৰেজ ওলাই পৰিব। ৰেংক আৰু এভাৰেজ ওলোৱাৰ পিছত এতিয়া আমি ৰিজাল্ট কলমলৈ গৈ আছোঁ, যিটো আমি ৰিমাৰ্কছ বুলিও ক'ব পাৰোঁ। এইটোত আমি লজিকেল কণ্ডিশ্যন ইউজ কৰিম। যেনেকৈ আমি গ্ৰেড উলিয়াবলৈ লজিকেল কণ্ডিশ্যন ইউজ কৰিছিলোঁ, ঠিক সেইদৰে আমি ৰিমাৰ্কছ বা ৰিজাল্ট উলিয়াবলৈও লজিকেল কণ্ডিশ্যন ইউজ কৰিম। ৰিজাল্ট সাধাৰণতে আমি পাছ বা ফেইল হয়, গতিকে ৰিজাল্ট জেনেৰেলি পাছ বা ফেইল হয়। গতিকে এই পাছ ফেইল উলিয়াবলৈ আমি ইফ আৰু এলছ কণ্ডিশ্যন ইউজ কৰিম। কেনেকৈ কৰোঁ চাওঁ আহক। আমি ইকুৱেল চাইনটো দি লৈছোঁ, তাৰপিছত ইফ কণ্ডিশ্যন আমি ইউজ কৰিছোঁ। ইফ কণ্ডিশ্যন দি ব্ৰেকেটত যিটো প্ৰথম কেণ্ডিডেটজনৰ পাৰ্চেণ্টেজ সেইটো আমি যিদৰে আমি গ্ৰেডত লৈছিলোঁ ঠিক সেইদৰে আমি ল'ম। লৈ আমি প্ৰথমতে ইকুৱেল চাইনটো দি ইফ কণ্ডিশ্যনটো লিখি ল'ম। তাৰপিছত আমি ব্ৰেকেটৰ ভিতৰত পাৰ্চেণ্টেজটো দি গ্ৰেটাৰ দেন চাইনটো দি ইকুৱেল চাইনটো দিম। তাৰমানে যদি পাৰ্চেণ্টেজটো ডাঙৰ হয় বা সমান হয় 50ৰ তেতিয়া সেই কেণ্ডিডেটজনে পাছ কৰিব। গতিকে আমি কমা দি পাছ যিটো ৱৰ্ড হয় সেইটো আমি ইনভাইটেড কমাৰ ভিতৰত দি দিম, ডাবল কোটেশ্যনৰ ভিতৰত, আৰু কমা দি নতুবা আমি এলছ কণ্ডিশ্যনটো দিব লাগিব। গতিকে হয়তো সি পাছ হ'ব নহ'লে ফেইল হ'ব। যদি 50 ডাউন হয় তেতিয়া ফেইল হ'ব। গতিকে আমি ব্ৰেকেটৰ ভিতৰত কমা দি ডাবল কোটেশ্যনৰ ভিতৰত ফেইল বুলি লিখিম। তাৰপিছত যেতিয়া এণ্টাৰ কৰি দিম আমি দেখা পাম যিসকলে 50 ওপৰ পাইছে তেওঁলোকে পাছ কৰিছে আৰু যিসকলে 50 ডাউন আছে যাৰ পাৰ্চেণ্টেজ তেওঁলোকে ফেইল কৰিছে। গতিকে এনেকৈ ৰিজাল্টটো উলিয়াব পাৰি। গতিকে আপোনালোকে মাৰ্কশ্বিট এখন বনাবলৈ যি ফৰ্মুলা জেনেৰেলি ইউজ কৰা হয় সেইখিনি আপোনালোকে অলপ হ'লেও জানিলে। গতিকে আপোনালোকে মাৰ্কশ্বিট এখন বনাবলৈ যি ফৰ্মুলা জেনেৰেলি ইউজ হয় জানিলে। আশা কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে ইউজফুল হ'ব। ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ।